মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। বলিউডৰ জনপ্ৰিয় অভিনেতা কংগনা ৰাণাওতক প্ৰদান কৰা হ'ব ৱাই প্লাছ কেটেগৰীৰ সুৰক্ষা আৰু কেন্দ্ৰীয় অনুমোদন জনাইছে সাহসী অভিনেত্ৰী গৰাকীক ৱাই প্লাছ কেটেগৰীৰ সুৰক্ষাৰ বাবে আৰু 10 গৰাকী কমাণ্ডৰে ঘেৰি ৰাখিব কংগনা ৰাণাওতক। মুম্বাই পাক অধিকৃত কাশ্মীৰৰ দৰে হৈ পৰিছিল বুলি টুইটযোগে মন্তব্য কৰিছিল ৰাণাওতে আৰু কংগনা টুইটৰ পিছতে একাংশই তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। সাহসী অভিনেত্ৰীগৰাকীক ৱাই প্লাছ কেটেগৰীৰ সুৰক্ষাত অনুমোদন জনাইছে কেন্দ্ৰই। কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে কংগনা ৰাণাওতক প্ৰদান কৰিব ৱাই প্লাছ কেটেগৰী আৰু ৱাই প্লাছ কেটেগৰীৰে সুৰক্ষাৰে মায়ানগৰীলৈ যাব কংগনা ৰাণাওত। 9 ছেপ্টেম্বৰত হিমাচলৰ মানালীৰ পৰা মুম্বাইলৈ যাব অভিনেত্ৰীগৰাকী আৰু প্ৰতিটো মুহূৰ্ততে 10 গৰাকী কামাণ্ডৰে সুৰক্ষা প্ৰদান কৰিব অভিনেত্ৰীগৰাকীক। শিৱসেনাৰ নেতা সঞ্জয় ৰাৱতৰ সৈতে তীব্ৰ বাকযুদ্ধ অব্যাহত আছে কংগনা ৰাণাওতৰ। ইয়াৰ উপৰিও এটা টুইট কৰিছিল কংগনা ৰাণাওতে মুম্বাই পাক অধিকৃত কাশ্মীৰৰ দৰে হৈ পৰিছে বুলি আৰু এই টুইটৰ পিছতে একাংশই তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। আৰু বলিউডৰ এগৰাকী জনপ্ৰিয় তথা সাহসী অভিনেত্ৰী কংগনা ৰাণাওত কংগনা ৰাণাওতক কেন্দ্ৰই অনুমোদন জনাইছে ৱাই প্লাছ কেটেগৰীৰ সুৰক্ষাৰ বাবে।